দেহত প্ৰতি পুৱা ধুমুহাৰ সতে নহয় বহু যুগৰে নাচোন এন্ধাৰো সঁচা মোৰ বহু যুগৰে আপোন নিজানত তুমি গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকুত দুচকুলে তোমাৰ চালে সপোনা তৰি দি থক নামে চুব খুজিলেই মোৰ দুহাতে সপোনা তৰি দি থক নামে ধুমুহাৰ সতে নহয় বহু যুগৰে নাচোন এন্ধাৰো সঁচা মোৰ নিজানত গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকুত প্ৰতি সৰগৰ প্ৰভাতী ফুলে প্ৰতি মেঘালী নিশা জোনে প্ৰতি মেঘালী নিশা জোনে প্ৰতি মেঘালী ঐ মোৰ বেথা ধুমুহাৰ সতে নৈ বহু যুগৰে নাচোন এন্ধাৰো সঁচা মোৰ বহু যুগৰে আপোন নিজানত গান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকুত নাৰাৰিৰে নাৰাৰিৰে না নাৰাৰিৰে না নাৰাৰিৰে না নাৰাৰিৰে ৰে ৰে না নাৰাৰিৰে ৰে ৰে তোমাৰ ঘৰ ক'ত? নমস্কাৰ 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 ঘৰ ক'ত তোমাৰ? অৰুণাচল প্ৰদেশ। জুবিনদাৰ প্ৰিয় মানে হয় নেকি? বহুত ভাল পোৱা। তোমাৰ এই অৱস্থা কি কি কাৰণে এনেকুৱা হয় নেকি? ঘূৰি ঘূৰি আহিছিলে। আগতে কি কৰিছিলে মানে? আগতে গিটাৰ বজাইছিলোঁ কিন্তু আজিকালি গিটাৰ বজাব নোৱাৰা হ'ল। এতিয়া এনেকুৱা যে চেহেৰা তোমাৰ কি কি কাৰণত মানে কিবা প্ৰেমৰ পাগল হ'লা নে কিহৰ কাৰণে? ভাল পাওঁ হা ভাল পাওঁ। ভাল পাইছিলা? কাৰোবাক ভাল পাইছিলা? এই ঢকা দিলে নেকি? নাই নাই ঢকা দিয়া নাই। তো মোৰে এতিয়া অলপ গানৰ ইমান ধুনীয়া এটা চেহেৰা তোমাৰ হয় নাই? ইমান কথাৰ বতৰাৰো তোমাৰ ভাল লাগিছে শুনি। মানে তুমি এনেকৈ অৱস্থাত ভালকৈ যদি কাপোৰ চাপোৰ যদি দিওঁতে তুমি কি ভালকৈ হেৰি হোৱা নেকি? হা হৈ যাবা? হয় নেকি? জুবিন দা পুৰা প্ৰিয় আৰু জুবিন দা বহুত ভাল পাওঁ কাৰণে মই আপোনাৰ গান শিকিছোঁ। হয় নেকি? আৰু জুবিন দাৰ কাৰণে সেইকাৰণে মই বহুত আগবাঢ়িছোঁ। হয় নেকি? গিটাৰ বজাইছিলা? কাৰ লগত গিটাৰ বজাইছিলা? গিটাৰ মই বজাইছিলোঁ, ফাংচনো কৰিছিলোঁ। হয় নেকি? ক'ত ক'ত? হয় কৰিছিলোঁ, ফেষ্টিভেল আমাৰ তাতে কৰিছিলোঁ। হয় নেকি? এটা ঘৰ ক'ত বুলি ক'লা? হয় অৰুণাচল প্ৰদেশ। অৰুণাচল প্ৰদেশ। অৰুণাচল প্ৰদেশ কি জেগাৰ নাম? হা হা বুজি পোৱা নাই। আচ্ছা এতিয়া কি এনেকৈ ঘূৰি থাকা? হয় নেকি? ভাল লাগিছে তোমাৰ যিটো সুৰ ধুনীয়া হৈছে, সুৰটো ভাল লাগিছে। জুবিন দাক কি ক'ব বিচাৰা? বহুত ব্যস্ত আছে। জুবিন দাটো ব্যস্ত হৈ থাকে, কি ক'ব বিচাৰিছা জুবিন দাক ভিডিঅ'টোৰ মাধ্যমেৰে? ভাল পাইছে মোৰ এতিয়া শুনিব বিচাৰিছে জুবিন দাও। হয় নেকি? আৰু যদি এই ভিডিঅ'টোৰ মাধ্যমে যদি জুবিন দা যদি পায়, যদি তোমাক যদি লৈ যায় তুমি গুচি যাবানে? হা নাই যাম বুলি নিজৰ জুবিন দাৰ এতিয়া নিজৰ প্ৰগ্ৰেম নিজে কৰিব লাগিব, মোৰ প্ৰগ্ৰেম নিজে মই কৰিব লাগিব। আৰু অলপ গান অলপ গান যদি গাই শুনো তেতিয়াতো এতিয়া আগবাঢ়িব পাৰিম। এতিয়া মই সৰুৰ পৰা গানতে ভাল লাগিলে লগ পাই কেনে তোমাক। কিন্তু এইটো অৱস্থা যদি আমি যদি অলপমান যদি কিবা কৰিব পাৰিলোঁ তেতিয়া বেছি ভাল লাগিলে আৰু হয় নহয়? ভালকৈ যদি দাড়ি চাড়ি যদি কাটিলে সেই কাপোৰ চাপোৰ যদি ভালকৈ দিব পাৰিলে ন ভাল লাগিল হয়। এনেকৈ তোমাৰ চলি যায়। মই কি ল'ম? কিবা এটা দিলেও মই নলওঁ ন। এই ল'ৰাজন ইমান ধুনীয়া এজন ল'ৰা, মানে গান গাই কিনে ধুনীয়া জুবিনদাৰ গান গাই শুনালে আমাক বহুতে ভাল লাগিলে। ইয়াৰ ঘৰ অৰুণাচল ক'ত ক'লা? অৰুণাচল প্ৰদেশ। অৰুণাচল প্ৰদেশত যিয়ে নহওক কি ধুনীয়াকৈ গান গালে হয়। কি ধুনীয়াকৈ জুবিনদাৰ গান গালে, ইমানেই ভাল লাগিলে ল'ৰাজনক লগ পাই। মানে এওঁৰ এই যিটো অৱস্থা, যিটো চেহেৰা, অলপমান যদি ধৰ আপোনালোকৰ যদি আপোনাৰ ঘৰত কোন কোন আছে?
ইয়াক যদি অকণমান যদি সহায় কৰে তেতিয়া ভাল লাগিব। মই আছোঁ আৰু ভাল লাগিব নহয়? ভাল যদি কোনোবাই যদি চেহেৰাটো অলপ কাপোৰ চাপোৰ পাৰিলে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু ইয়াক অলপমান হেল্প কৰক। এই ল'ৰাজনে গীটাৰ বজাই বহুতে ভাল পায় আৰু জুবিনদাৰ একদম জুবিনদাৰ গান গাই ইমান ধুনীয়া জুবিনদাৰ গান গালে। মই আৰু দুটামান তেওঁৰ পৰাই জুবিনদাৰ গান মানে গাব দিম তেওঁক। এটা গাই দিছোঁ সৰুকৈ জুবিনদাৰ, সৰুকৈ গাই দিয়ে এটা জুবিনদাৰ ভাল প্ৰিয় গান এটা। सुबह सुबह অকণমান ওচৰলৈ আহা জুবিনদাৰ। ये क्या हुआ न जाने क्यों अब मैं हवाओं में चल रहा हूँ। सुबह सुबह ये क्या हुआ न जाने क्यों अब मैं हवाओं में चल रहा हूँ। नहीं हुआ ये क्या हुआ न जाने क्यों अब मैं हवाओं में चल रहा हूँ। আৰু সৰুকৈ দুটা গাই দিয়া। এইটো গালা আৰু অসমীয়া এটা গাই দিয়ে মায়াবিনীটো গাই দিয়া। মায়াবিনী রাতের বুকুত দেখা পালো তোমার ছবি ধরা দিলা গোপনে আহি ইয়ার গুণ নারায়ণে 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 রাগা নারারি রে রে নারি রে রারি রে রে আৰু এটা বেলেগ গাই দিয়ে। ভাল লাগিলে একদম। প্লিজ এই ভিডিঅ'টো আপোনালোকে সকলোৱে শ্বেয়াৰ কৰি দিয়ক। ল'ৰাটো যদিও ড্ৰেছ পাতি যদিও তাৰ লেতেৰা হৈ আছে কিবা হৈছে, কিন্তু ল'ৰাটোৰ ব্যৱহাৰ পাতি বহুতে ভাল আৰু যদি পাৰে এই গীটাৰ বজাবৰ কাৰণে বহুতেই ইচ্ছা। যদি কোনোবা যদি ছিংগাৰৰ ধৰ ভিডিঅ'টো যদি চাই আছে প্লিজ বিহুলে শুভেচ্ছা থাকিলে হেৰি কৰিব আৰু মাঘ বিহুৰ আপোনালোকক সকলোকে শুভেচ্ছা থাকিলে। থেংক ইউ, ধন্যবাদ। बहुत अच्छा गाना गाया है। अच्छा गाना है।